গাঁৱলীয়া পৰিৱেশ বুলি যিটো হৈছে কোলা লৰা হাতত মাৰটো কাম কৰি খোৱাই ভাল। এইখিনি আজি কচু কাটত দেখ নারী বুড়িয়া মা মা বুড়াজন নোরা হয়েছেগে কঁকালত ধরে যায় বলে আজিকালি। হ্যাঁ কি কোয়া মিস্টার খনিকর মাসল কিন্তু এটাও আছে দে মাসল মাসল এটাও আছে ভরি থাকে জোর না কঁকালত জোর না আমার টাইম আহিব তার আগতে অকমান কই ল তো ইয়ার লগত আজি মই স্বাগতম জানাইছো আপোনালোকক মোৰ চ্যানেল গুড ড্রিমস ব্লগলে। আজি মই আহিলো ঘরলে। তো ইয়ার লগত আপোনালোকক আৰু এটা কথা কৈ দিওঁ, যদিহে আপোনালোকে মোৰ চ্যানেলটো সাবস্ক্রাইব নাই কৰা তেন প্লিজ মোৰ চ্যানেলটো সাবস্ক্রাইব কৰি লব। আপোনালোকক এটা সাবস্ক্রাইবে মোক বহুত প্রোৎসাহিত কৰে আগলে আৰু ভিডিও বনাবলে, ভাল ভাল ভিডিও বনাবলে। তো বলক আজি ভিডিওটো আৰম্ভ কৰোঁ বেঙেনা পৰা। এইটো আমাৰ দীঘল বেঙেনা। ও মা, এইটো বেঙেনা নে কেঁচু? কি কৰিব এই গাঁৱৰ ঘৰত কুকুৰা পৰা নোৱাৰি খেতি কৰিব, কিমান প্ৰটেকশ্যন দিব? আমাৰ মামা এজন লুকাই থাকা বান্দৰে কেতিয়া হয় কৰিব ঠিক নাই। আজি অহা যোৱা বাটটোকে অকণমান চুচিলোঁ, এই টেঙাটো অকণমান উলিয়াই দিলোঁ টেঙাজোপা। এইখিনি ৰাস্তা পুখুৰীলৈ যোৱা, এই ফিচাৰীলৈ যোৱা ৰাস্তাটো অকণমান উলিয়াই দিলোঁ। সেইফালে নতুনকৈ জেওৰা দিয়া হৈছেগৈ এতিয়া বাৰীখনত। মানুহে হোম ট্যুৰ কৰাই মই আপোনাক বাৰী ট্যুৰ কৰাইছোঁ। বাৰী এয়াই আমাৰ বাৰী, ইয়াত এতিয়া সাঁচি পুলি কেইটামান, পুলি নহয় এতিয়া হৈছেগৈ আৰু অকণমান ডাঙৰ। বাকী আপোনাৰ এইফালে ফিচাৰী আছে, দুখন দুটাকৈ ফিচাৰী আছে, বাঁহনি চাহনি আৰু আমাৰ কলগছ টেঙা বাৰী। বাকী বিশেষনো কি কি দেখুৱাম, গাঁও ঘৰত আৰু চবৰে বাৰীত যিবোৰ থাকে সেইখিনিয়ে আৰু। এইবোৰ টেঙা দেউতাই কৰি থোৱা, আৰু এইটো আপোনাৰ কৰদৈ, এই অলপ দিনৰ আগতে আপোনাৰ ইয়াৰ ভিডিঅ'টো দেখুৱাইছিলোঁ, সেইখিনিয়ে বাৰী আৰু আমাৰ। পানীবোৰ শুকাই গৈছেগৈ, যিহেতু কি ঠাণ্ডা দিন এতিয়া, তো পানীটো শুকাই যোৱা স্বাভাৱিক। খালি মাছ অলপ জীয়াই থোৱা আছিলে, সেইখিনি কাৰণে অকণমান দিগদাৰ এটা হৈছে, কাৰণ সেইবোৰ চব বেৰি দিয়া যাব এতিয়া ফিচাৰী। বাকী ঘৰনো কি দেখুৱাম, হোম ট্যুৰনো দেখুৱাবলৈ কি আৰু, এয়া যেনেকৈ এটা মিডল ক্লাছ ফেমিলি মানুহৰ ঘৰ থাকে, ৰুম কেইটামান থাকিব, কিচেন বাথৰুম ড্ৰয়িং ৰুম বেডৰুম, সেয়া আমাৰ সেই চেম তেনেকুৱাই। বাকী হোম ট্যুৰ কৰাবলৈকে একো নাই, গাঁৱৰ ঘৰ আৰু। টাউনত সেই ডাঙৰ ডাঙৰ অট্টালিকাবোৰ দেখি দেখি গাঁও ঘৰবোৰ দেখাবলৈ অকণমান লাজ লাগে, যেতিয়া দেখুৱাব পৰা হৈ যাম তেতিয়া দেখুৱাম। এতিয়া বৰ্তমান এয়া চাওক আমাৰ বাৰীখন আৰু, সেইবোৰ ইয়াতে 31 ডিচেম্বৰ আহি আছে, তাৰ কাৰণে যা যোগাৰ কৰি থোৱা আছে। 31 ডিচেম্বৰলৈতো আমাৰ হেমন্ত মামায়ে অকণমান ষ্ট্ৰিক্ট ৰুল বনাই দিছে, যিটো কি আৰু টাউনততো এতিয়া বাইক লৈ ঘূৰা ফুৰা, বন্ধুসকলৰ ঘৰত গৈ পাৰ্টি চাৰ্টি কৰাটোতো সম্ভৱ নহয়। তো সেইটো কাৰণে গাঁৱৰ ঘৰতে আৰু, বৌহেঁত আছে, দাদাহেঁত আহিব ছুটি লৈ, মা দেউতাৰ লগতে অকণমান 31 ডিচেম্বৰটো চেলিব্ৰেট কৰিম। এয়া আপোনাৰ অকণমান সৰুকৈ কিবা কিবি। কুঁহিয়া, এয়া আপোনাৰ তেজপাত, তেজপাত ৰখা হৈছে। এইটো আপোনাৰ ডালচেনি গছ, মাজে মাজে অকণমান মেইনটেনেঞ্চ কৰিব হৈছে। এইটো কুঁহিয়া চুঁহিয়া লগোৱা হৈছে। বাকী আপোনাৰ
অকন ভিতরে যা মা আপনার লোক আটা বছর দেখাই দু এটু হয় হুকুটা গাঁত প্রায় সবে চিনি পায় খাবলে অকান তিতা হয় বস্তুটো এটা এনেকে শুকাই থাকা হয়েছে এই প্রায় আমার জুহেরি উপর দিয়া হয় ধোঁয়াটা লাগিলে আমার শুকায় খাবলে বহুত টেস্টি হয় আলটিমেট বনে বাকি সেনেকে খাবলগিয়া আর কোনে ধানবো পড়ি গেছেগে মায়ে সরুকে অল্প পুরনিখন করে থাকছে এইজোপা আমার মায়ে দিছে প্রায় আলহী মানুষ আহিলে এইজোপা চাই পিনে ইয়ার ফটোকপি মারে মূর দ্বারা এইব নহব মায়ে কিন্তু এইখানে পারে করব আসল কি মানুষ সফট কল বস্তু থাকিব লাগে সব বস্তুতে সব মানুষে সব কাম করব নয় মো চেষ্টা করেছিল কিন্তু নয়লো এতিয়া ঘর দুভাগ করে থাকা আছে বাড়িখন এই ফুলনিখন মায়ে সম্ভালে আর এই সর খেতিখন আমার দেতায় ইয়াত মা আহিলে মায়ে গালি খাব তার দেতায় গেলে দেতা গালি খাব আচ্ছা মোক কমেন্ট করে কবসুন এই বস্তুটা কেনকা লাগিছে অকমান টাউনত এইবোৰ ধুনিয়া ধুনিয়া ঘরবো দেখা পিছত আমারও ধুনিয়াকে ঘরবো সজাবলে মন যায় তো ঘরটো বাৰু সজাব পৰা ক্ষমতা নাই কারণে গেটখনকে অকমান সজাইছো এই বস্তুটো কেনেকুৱা লাগিছে জনাবচোন দেই মই যোৰহাটৰ পৰা এই পুলিটো কিনি আনিছিলোঁ তাৰপৰা আনি পিনে মোৰ হাতে বাৰু বস্তু নৰয় কাৰণে মই মাকে দিলোঁ মায়ে এইখিনিতে ৰুইছিলে তাৰপৰা এই বস্তুটো লতাই ছিষ্টেমত কৰি দিবলৈ এইখিনি মায়ে বনোৱালে গাঁৱৰ ল'ৰাৰ পৰা এতিয়া এই বস্তুটো এনেকৈ বগাই বগাই গৈ আছে সূর্য নামিছে আর টাউনত থাকিবলে অকমান দিগদার এটা হয়েছে এটা এটা মানে পরিবেশ যুব হয়েছে ভাল নলগা হয়েছে আর দুদিন আগত যে ঘটনাটো হয়ে গেছে সচাকে আপনাদের সবে গম পায় তো যেটু কি এটা আপনি লড়া হয়ে যদি আপনি টাউনত যদি আপনি সেফ হয়ে না থাকে নিজের লড়া নিজের মানুষখিনির মাজতে যদি সেফ হয়ে না থাকে তো কি বিশ্বাসত আপনি কোকসন ইমান আমার নিজের মানুষ পর আঁতরি দূর থাকিব তো ভিডিওটা আর বেশি দীঘলে নকরো আজি ভিডিওটা ইয়াতে সমাপ্ত করছো যদিহে ভিডিওটা ভাল লাগিলে দেন